Hello students. আজি আমি এটা নতুন সুন্দৰ টপিক আলোচনা কৰিবলৈ আগবাঢ়ি আছো। সেই টপিকটো হৈছে স্কোয়াৰ এণ্ড স্কোয়াৰ ৰুটস, মানে বৰ্গ আৰু বৰ্গমূল। ক্লাস 8, ক্লাস 9, ক্লাস 10 যিকোনো ক্লাছৰ ষ্টুডেণ্টে যদি চাই আছা সকলোৱে বুজি পোৱাকে এই ভিডিঅ' মই বনাইছো। স্কিপ নকৰিবা, সম্পূৰ্ণকৈ ভিডিঅ'টো চাবা আৰু শেষত কমেন্ট কৰি জনাবা ভিডিঅ'টো চাই কেনেকুৱা পালা। এতিয়া আমি বৰ্গ আৰু বৰ্গমূল মানেনো কি আমি আলোচনা কৰিম। তুমি কেতিয়াবা 2 লগত 2 পূৰণ কৰি পাইছা? কিমান পাইছা? 4। কেতিয়াবা এই 4 টো পূৰণ কৰি পাইছা? 16। কেতিয়াবা 16 লগত 16 পূৰণ কৰি পাইছা? 5 into 5 is equal to 25. Like that. আমি যিকোনো এটা লেচাৰ নম্বৰ n লোৱা, n ৰ লগত n পূৰণ কৰা, তুমি কি পাবা? n স্কয়াৰ পাবা। যিকোনো এটা নম্বৰ তুমি a লোৱা, a লগত তুমি a পূৰণ কৰা, তুমি কি পাবা? a স্কয়াৰ পাবা। এইটো হৈছে স্কয়াৰ। এই ওপৰত যেটো লিখে সেইটো হৈছে স্কয়াৰ। 2 লগত 2 পূৰণ কৰিছো, 4 লগত 4 পূৰণ কৰিছো, 15 লগত পূৰণ কৰিছো, মানে একেটা সংখ্যাৰ লগত একেটা সংখ্যাকে আমি দুবাৰ পূৰণ কৰিছো। সো সেইটো কি বুলি কোৱা হয়? বৰ্গ কৰা বুলি কোৱা হয়। তোমাক যদি সুধে কেতিয়াবা যে 9 ৰ বৰ্গ কিমান? 9 ৰ বৰ্গ কিমান মানে 9 লগত 9 পূৰণ কৰিলে তুমি কিমান পাবা? 81। 10 ৰ বৰ্গ কিমান? What is the square of 10? এটা তুমি কি কৰিবা? 10 ৰ লগত 10 মাল্টিপ্লাই কৰিবা, যেটো পাবা 100। বস 10 into 10 ইয়াক কেনেকৈ লিখা হয়? 10 পূৰণ 10 ইয়াকে লিখিব পাৰি মানে 10 স্কয়াৰ হল 10 স্কয়াৰ is equal to 100। লাইক দ্যাট ইয়াক তুমি লিখিব পাৰা 4 দুটা পূৰণ কৰা যাব, ইয়াক কেনেকৈ লিখিব পাৰা 2 স্কয়াৰ মানে 4 দুটা পূৰণ মানে কিমান? 4 স্কয়াৰ। এটো কিমান? 16 স্কয়াৰ। এইটো স্কয়াৰ, এইটো স্কয়াৰ। অসমীয়াত ক'লে স্কয়াৰটো কি বুলি কোৱা হয়? বৰ্গ। আৰু সিম্পলি কেনেকুৱা এনেকুৱা হল। এইটো হৈছে বৰ্গ। এটা বৰ্গমূল মানে কি? বৰ্গমূল মানে কি? এতিয়া যে আমি যে এইবিলাক সংখ্যা যে বৰ্গ কৰিছো, তোমাক যদি সুধে যে 4 বৰ্গমূল কিমান? 4 বৰ্গমূল মানে 4 সংখ্যাটো কোনটো সংখ্যা স্কয়াৰ কৰিলে তুমি 4 পাইছা? কোনটো সংখ্যাক বৰ্গ কৰিলে তুমি 4 পাইছা? আমি জানো 2 বৰ্গ কৰাৰ কাৰণে 4 পাইছো। তাৰ মানে 4 ৰ বৰ্গমূল কিমান? এই 2 সংখ্যাটো। ইয়াক কেনেকৈ লিখা? 4 বৰ্গমূলটো কেনেকৈ লিখা হয়? √4। এই ৰুট অভাৰ এডালত কোৱা হয় ৰুট অভাৰ। এই চিনটোৰ নামটো কি? ৰুট অভাৰ বুলি কোৱা হয়। ৰুট অভাৰ এইটো √4। ৰুট অভাৰ মানে কি? অসমীয়াত বৰ্গমূল। 4 বৰ্গমূল কিমান মানে কি? 4 সংখ্যাটো পাব নাই, কোনটো সংখ্যাক আমি বৰ্গ কৰিবলগীয়া আছে? 2 সংখ্যাটো বৰ্গ কৰিবলগীয়া আছে। সো √4 is equal to 2। সেইটো কাৰণে 4 বৰ্গমূল 2। ঠিক তেনেকৈ 16 ৰ বৰ্গমূল কিমান হ'ব? 4 স্কয়াৰ কৰোঁতে আমি পাইছিলোঁ। সো 4 হ'ব, কাৰণ √16 is equal to 4, কাৰণ 4 into 4 is equal to 16 হল। এটা যিকোনো এটা নাম্বাৰ n হোৱা, n স্কয়াৰ তাৰ বৰ্গমূল কিমান হ'ব? n স্কয়াৰ বৰ্গমূল n হ'ব, কাৰণ এই n স্কয়াৰটো কেনেকৈ পাইছিলোঁ আমি? n স্কয়াৰটো পাওঁতে ইয়াতে লিখিব পাৰিম, কাৰণটো কি? √n স্কয়াৰ is equal to √n into n। n স্কয়াৰ কেনেকৈ লিখিব পাৰিম? সো √n যদি দুটা সংখ্যা থাকে তেতিয়াহ'লে এটা সংখ্যা বাহিৰলৈ আহে। তো স্কয়াৰ ৰুট অফ n স্কয়াৰ